नमस्कार संडे कार निजर आनी टीप स्टोरी ले अपन लोग हकोलों के स्वागत हम जाना इसो आजी डिसेंबर माह लीस सेलिंग कार और बिखरे कथा पति बोले वाला इसो आजी ये तो वीडियो बहुत तमने नहावलों के खतना मने खटिये से गोटी के आगोलों से इटा का वीडियो तो 10 नंबर जो जिसे बोले जाओ टूसन होंडा इटर ऑफर पड़ा हा 209 था दुखो नौखन गाड़ी तो तेल बिक्री हुई से होंडा टूसन और प्रीमियम एसयूवी कैटेगरी गाड़ी टूसन 9 नंबर जीप मेरिडियन 190 खन गाड़ी तो तेल बिक्री हुई से जीप कॉम्पास और 7 सीटर वर्जन हॉल जीप मेरिडियन 8 नंबर जो जिसे बोले जाओ ग्लोस्टार एमजी 140 खन गाड़ी तो तेल बिक्री हुई से ग्लोस्टार और যদি আপোনালোকৰ ডি চেগমেণ্ট আৰু এছ ইউ ভি কেটেগৰীৰ কথা ক'বলৈ যাওঁ তাত আহে গ্লষ্টাৰ আইঅনিক 581 ইউনিট টোটেল চল্ড আউট হৈছে আপোনালোকৰ হণ্ডাইৰ আইঅনিক 5 একবাৰ ফুল চাৰ্জ দিলে 631 অৰ্থাৎ 631 কিলোমিটাৰ একবাৰ ফুল চাৰ্জত মানে যাব পাৰে 6 নম্বৰত আহে এম ই ভি চেগমেণ্টৰ গাড়ী মহিন্দ্ৰাৰ মাৰাজো 62 ইউনিট টোটেল চল্ড আউট হৈছে খবৰ পোৱা মতে ইয়াৰ আপোনালোকৰ এটা বহুত মানে চেন্স মানে আহিব 5 নম্বৰত আহে মাৰুতি সুজুকীৰ এক্সপ্ৰেছো 60খন মাত্ৰ বিক্ৰী হৈছে এক্সপ্ৰেছো এইখন গাড়ীটো বন্ধই হৈ যাব লাগে মোৰ মতে হেনে দিয়া 4 নম্বৰত আহে হণ্ডাইৰ কোনা ইভি 19খন গাড়ীটো তেল বিক্ৰী হৈছে যোৱা নৱেম্বৰ মাহত 19খনে বিক্ৰী হৈছিল কোনা ইভি যদি একবাৰ ফুল চাৰ্জত 450 কিলোমিটাৰ আপোনালোকৰ যায় 3 নম্বৰত আহে সোনেট 10খন গাড়ীটো তেল বিক্ৰী হৈছে কিয়াৰ সোনেট এই জানুৱাৰী মাহৰ পৰা ইয়াৰ নেক্সট জেনেৰেশ্যন মানে নেক্সট ফেচলিফ্ট কি বুলি কয় পোৱা হৈ যাব আপোনালোকে কিনিব পাৰিব 2 নম্বৰত আহে কিয়াৰ ই ভি 6 6খন গাড়ীত তেল বিক্ৰী হৈছে একবাৰ ফুল চাৰ্জত 700 কিলোমিটাৰ কিয়াৰ ই ভি 6 মানে যাব পাৰে 1 নম্বৰত যদি চাবলৈ যাওঁ সদায় নিচিনা চিত্ৰনৰ চি 5 এয়াৰ ক্ৰছ 2খন মাত্ৰ গাড়ী বিক্ৰী হৈছে 2 লিটাৰ ইঞ্জিনত আহে ডিজেল আৰু আপোনালোকৰ অট'মেটিকত আহে গতিকে এইখন ডি আৰ কি বুলি ক'ম গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ বাই বাই লাভ ইউ অল